नमस्कार বন্ধুসকল জায়ান টিভিলে আপোনালোকক পুনৰ স্বাগতম জনাইছো। আজিৰ টপিকটো হৈছে সাবস্ক্রাইবার আমি কেনেকে বঢ়াম বা আৰু আমাৰ চেনেলটো গ্রো কেনেকে হ'ব। এতিয়া মই মোৰ নিজৰ এক্সপেৰিয়েন্সৰ ওপৰত কৈ আছো আপোনালোকক। আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গৰ বা পৰিয়ালৰ যিকোনো মানুহক আপুনি মোবাইলটো লৈ বা মেছেজ কৰি জনাই যে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিয়ক। আৰু বাকী লগৰ যিবিলাক আছে বা বন্ধু বান্ধৱ যিবিলাক আছে তেখেতসকলৰ মোবাইলটো আপুনি নিজে লৈ সাবস্ক্রাইব কৰে। ঠিক আছে, মই মানিলো সাবস্ক্রাইব কৰিলে আপুনি 200-300 বা 7000 সাবস্ক্রাইব কৰাই লগে। ঠিক আছে, আপোনাৰ চেনেল এতিয়া গ্রো হ'ব লাগে। চেনেল গ্রো হোৱাৰ কাৰণে আপুনি 1000 সাবস্ক্রাইবাৰ নিজে কৰি ললে আৰু ওয়াচ টাইম আহিব কৰ পৰা মানে ভিডিওটো চাব লাগিব। এতিয়া কথাটো মই তাকে আপোনালোকক বুজাব গৈ আছো। আপোনালোকে নিজে সাবস্ক্রাইব কৰি বেলেগৰ মোবাইল বা নিজৰ পৰিয়ালৰ মোবাইল বা নিজৰ বন্ধুবৰ্গৰ মোবাইল নিজে হাতত লৈ আপুনি সাবস্ক্রাইব কৰি একো লাভ নাই। কাৰণ আপোনালোকে চাওক, যিজন মানুহে ইউটিউব চেনেল নাচায় তেখেতক মোবাইলটো লৈ সাবস্ক্রাইব কৰি কিবা লাভ আছে জানো? আপোনাৰ সাবস্ক্রাইবাৰ এটা বাঢ়িব, কিন্তু আপোনাৰ পইচাটো আহিব সাবস্ক্রাইবাৰৰ পৰা পইচা আহিব নে আপোনাৰ ভিউৰ পৰা পইচা আহিব? যিটো মানুহে ইউটিউব নাচায় বা মোৰ লগৰ কেইজনে হ'ল তেখেতে ইউটিউব চেনেলটো নুখুলেই মোবাইলত, তেতিয়া তেখেতৰ সেই মোবাইলত আমি সাবস্ক্রাইব কৰি কিবা লাভ আছে জানো? সেইকাৰণে মই আপোনালোকক ক'ব বিচাৰিছোঁ, আপোনালোকে আপোনালোকৰ কণ্টেণ্টটো এনেকুৱা বনাওক যিটো আপোনালোকৰ ভাল লাগিব। কাৰণ ইউটিউব চেনেল ইউটিউব ভিডিঅ' চোৱা পৃথিৱীত বহুত মানুহ আছে। আপোনাৰ লগৰজনে নাচাব পাৰে, আপোনাৰ পৰিয়ালৰ মানুহে নাচাব পাৰে, কিন্তু ইউটিউব চেনেল চোৱা মানুহ বহুত আছে। যিজনে ইউটিউব চেনেল চায় তেখেতে আপোনাক নিজে মনে প্ৰাণে আপোনাৰ চেনেলটো সাবস্ক্রাইব কৰিব লাগিব, তেতিয়া আপোনাৰ চেনেলটো গ্ৰো হ'ব আৰু আপোনাৰ ভিউ বাঢ়িব। সেইকাৰণে মই আপোনালোকক কৈছোঁ, আপোনালোকে কাৰোবাৰ মোবাইল লৈ সাবস্ক্রাইব কৰি একো লাভ নাই। আপোনালোকে কণ্টেণ্টটোৰ ওপৰত ধ্যান দিয়ক, আপোনালোকে কণ্টেণ্টটো ভাল বনালে আপোনালোকৰ ইউটিউব চেনেল চোৱা মানুহ বহুত আছে, আপোনাৰ ভিডিঅ' তেখেতে সাবস্ক্রাইব কৰিব আৰু আপোনাৰ ভিউ বাঢ়িব। মোৰ এইটো এক্সপিৰিয়েঞ্চৰ ওপৰত মই এইকাৰণে কৈ আছোঁ, মই এটা ৰুম মেছত থাকোঁ, তাতে মোৰ 2-3 লগৰ ল'ৰা আছে, তেখেতসকলক মই নিজে মই তেখেতসকলক মোবাইল লৈ মই নিজে সাবস্ক্রাইব কৰি ললোঁ। কিন্তু মই যেতিয়া ভিডিঅ' আপলোড দিওঁ দেখোঁ তেখেতসকলে ইউটিউব চেনেল নুখুলেই, তেখেতক ফেচবুক খুলি থাকে, ইনষ্টাগ্ৰাম খুলি থাকে, বাকী বেলেগ টিকটক খুলি থাকে, কিন্তু ইউটিউব চেনেল নুখুলেই। সেই যদি তেখেতে মোৰ ৰুমমেট তেখেতসকলে যদি মোৰ ইউটিউব চেনেল নাচায় তেতিয়াহ'লে মই তেখেতসকলক সাবস্ক্রাইব কৰি কিবা লাভ আছে জানো? সেই তাৰ পাছতে মই মোৰ টপিকৰ ওপৰত মোৰ কণ্টেণ্টৰ ওপৰত মই ধ্যান দিয়া হ'লোঁ আৰু মই কাকো শ্বেয়াৰো নকৰোঁ আৰু কাৰো মোবাইল লৈ মই সাবস্ক্রাইবো নকৰোঁ। কাৰণ মই এইটো বুজি ল'লোঁ যে মোৰ যদি ভিডিঅ'টো ভাল হয় নিশ্চয় মানুহে সাবস্ক্রাইব কৰিব আৰু যিবিলাকে ইউটিউব চায় তেখেতসকলে সাবস্ক্রাইব কৰিলে আপোনাৰ চেনেল নিশ্চয় গ্ৰ' হ'ব। তেতিয়াহ'লে আহক, আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব, কাৰণ মই এনেকুৱা ইউটিউব ৰিলেটেড ভিডিঅ' কেৱল আপোনালোকৰ বাবে আনি থাকোঁ। আজিলৈ ভিডিঅ'টো ইমানতে, নমস্কাৰ, জয় অসম।